মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি আমি স্বশিক্ষণ সমলৰ পঞ্চম শ্ৰেণীৰ গণিত বিষয়ৰ ওপৰত আলোচনা কৰিবলৈ ওলাইছোঁ পাঠ নং ন চতুৰ্থ শ্ৰেণীৰ পুনৰ আলোচনা পাঠটোৰ নাম চানেকী এতিয়া প্ৰথমতে দিয়া আছে ক্ৰিয়াকলাপ এক আহাচোন আমি তলত দিয়া আঁচৰ সাজোনসমূহ চাওঁ এতিয়া তলত দিয়া আঁচসমূহৰ সাজোনসমূহ চাওঁ আহা এক নম্বৰত কি দিয়া আছে এডাল আঁচ দিয়া আছে থিয়কৈ তাৰপিছত দুডাল তিনিডাল আকৌ এডাল দুডাল তিনিডাল তেনেকৈ দুই নম্বৰত দিয়া আছে কঠালিকৈ এডাল দুডাল তিনিডাল চাৰিডাল তাৰপিছত আছে আকৌ এডাল দুডাল তিনিডাল চাৰিডাল তিনি নম্বৰতে চোৱা এডাল আছে কঠালিকৈ তাৰপিছত দুডাল আছে কিন্তু দুইডালৰ মূৰটো জইন হৈ আছে তাৰপিছত তিনিডাল আছে কেনেকৈ জইন কৰিছে দেখিছা নহয় তাৰপিছত চাৰিডাল আছে ইয়াত গঢ়টো নিচিনাকৈ দিছে আকৌ এডাল দিছে আকৌ প্ৰথম পৰা যেনেকৈ আহে তেনেকৈ দিছে এডাল দুডাল তিনিডাল চাৰিডাল এতিয়া চাৰি নম্বৰটো চোৱা প্ৰথম পথালিকৈ ঠিক পথালিকৈ নহয় বেকাকৈ এডাল দিছে তাৰপিছতে দুডাল দিছে জোঙাকৈ তাৰপিছত তিনিডাল দিছে এইটোৰ নিচিনা দিছে তাৰপিছতে দুডাল এইটোৰ নিচিনা আকৌ এডাল দুডাল এতিয়া এই তলত কি লিখি দিছে যে এই সাজোনসমূহ হৈছে কিছুমান চানেকী এইবোৰ হৈছে কিছুমান চানেকী বুলি কোৱা হয় এতিয়া তললৈ চাওঁ আহা এতিয়া প্ৰশ্ন দিছে চোৱা এতিয়া তলৰ চানেকীবোৰ সম্পূৰ্ণ কৰা এতিয়া চোৱা প্ৰথমতে কি দিছে এডাল আঁচ আছে থিয়কৈ তাৰপিছত দুডাল তিনিডাল আকৌ এডাল দুডাল তিনিডাল তাৰপিছত আকৌ এডাল আছে তাৰপিছত ঘৰটো খালী আছে তেতিয়াহ'লে ইয়াত কেইডাল হ'ব দুডাল হ'ব থিয়কৈ দুই নম্বৰটো চোৱা কঠালিকৈ এডাল দুডাল তিনিডাল তাৰপিছত চাৰিডাল আকৌ দিছে এডাল দুডাল তিনিডাল খালী ঘৰটোত হ'ব চাৰিডাল এতিয়া তিনি নম্বৰত চোৱা বেকাকৈ দিছে এডাল দুডাল তিনিডাল আকৌ দিছে এডাল দুডাল তিনিডাল তাৰপিছত আকৌ দিছে এডাল তাৰপিছত হ'ব দুডাল খালী ঘৰটোত দুডাল হ'ব চাৰি নম্বৰটো চোৱা কঠালিকৈ এডাল তাৰপিছত জোঙাকৈ দি দুডাল কৰিলে তাৰপিছত তিনিডাল দিলে বেকাকৈ তাৰপিছত বৰটোৰ নিচিনাকৈ চাৰিডাল দিলে আকৌ এডাল প্ৰথমৰ ডাল দিলে তাৰপিছত আকৌ বেকাকৈ জোঙাকৈ দুডাল তাৰপিছত তিনিডাল এতিয়া আমাৰ এইখিনি কি হ'ব এই বৰটোৰ নিচিনা যি চাৰিডাল আছিলে সেই চাৰিডাল হ'ব ইয়াত পাঁচ নম্বৰটো চোৱা বেকাকৈ এডাল দিলে তাৰপিছতে জোঙাকৈ দুডাল দিলে তাৰপিছত এইটো নিচিনা দিলে তিনিডাল দিলে আকৌ বেকাকৈ এডাল দুডাল এইটো নিচিনা তিনিডাল আকৌ বেকাকৈ এডাল তাৰপিছত কি আহিব জোঙাকৈ দুডাল ছয় নম্বৰটো চোৱা বেকাকৈ এডাল দিলে তাৰপিছত ভিটোৰ নিচিনাকৈ দুডাল দিলে তাৰপিছত ভিটো পিছফালে আৰু এডাল লগাই দিলে মুঠতে তিনিডাল হ'ল তাৰপিছত ডব্লিউ নিচিনা দিলে তাৰমানে চাৰিডাল হ'ল তাৰপিছত আকৌ এডাল তাৰপিছত দুডাল তাৰপিছত তিনিডাল দিলে তাৰপিছত এতিয়া আমাৰ কি হ'ব ডব্লিউটো নিচিনা চাৰিডাল ইয়াত হ'ব এতিয়া এইকেইটা তোমালোকে বুজি পালা নিশ্চয় এতিয়া আহা পিছত কি আছে চাওঁ এতিয়া চোৱা কিছুমান জ্যামিতিক আকৃতিৰ চানেকী চাওঁ আহা এতিয়া এই চানেকীসমূহ চাই পেলাই আমি তলত ইয়াৰ ওপৰত প্ৰশ্ন আছে আৰু সেই প্ৰশ্নখিনি আমি কৰিম এতিয়া চোৱা ইয়াত কি দিছে প্ৰথমতে এটা বৰ্গাকৃতি চতুৰ্ভুজ তাৰপিছতে ত্ৰিভুজ বৃত্ত আকৌ চতুৰ্ভুজ ত্ৰিভুজ বৃত্ত আকৌ ইয়াত কি হ'ব চতুৰ্ভুজ ত্ৰিভুজ বৃত্ত ইয়াৰ পিছত দিলে প্ৰথমতে এডাল বাঁহ দিলে তাৰপিছতে এটা কোণ বনালে তাৰপিছতে এটা ত্ৰিভুজ বনালে আকৌ এডাল তাৰপিছত আকৌ দুডাল তাৰপিছত আকৌ ত্ৰিভুজ তেনেকৈ ইয়াত হ'ব আকৌ এডাল আকৌ দুডাল তাৰপিছত ত্ৰিভুজ তেনেকৈ এইকেইটা পূৰ কৰিব লাগিব এতিয়া সাত নম্বৰটো চোৱা এতিয়া খালী ঠাই তিনিটাত হ'ব আকৌ ত্ৰিভুজ বৃত্ত আৰু এনেকুৱা এটা তৰা এটা এতিয়া আঠ নম্বৰটো চোৱা ইয়াত আকৌ কি হ'ব এটা ফুট দুটা ফুট তিনিটা ফুট তেনেকৈ হ'ব তাৰপিছত আকৌ ইয়াত হ'ব এটা ফুট তাৰপিছত তিনিটা ফুট তাৰপিছত ছটা ফুট এতিয়া দহ নম্বৰটো চোৱা এটা ত্ৰিভুজ আঁকিছে তাৰ তলত মাজত এডাল আঁচ দিছে তাৰপিছৰ ত্ৰিভুজটোত দুডাল আঁচ আছে তাৰপিছৰটোত তিনিডাল আঁচ তাৰপিছৰটোত চাৰিডাল আঁচ তাৰপিছৰটোত কি হ'ব পাঁচডাল আঁচ এতিয়া চোৱা ক্ৰিয়াকলাপ তিনি ৰীণাই দুখোজকৈ জঁপিয়াই দুই খোজৰ মূৰে মূৰে কেইখোজকৈ পালে
संख्या किता साऊ आहासुन प्रथमते रिनाय दुखुस गय जात माय दिले जुपियाते किहत पुइले दुइत पुइले तार पिसत आकु जुपिया दिले साइत पुइले तार पिसत 6 8 10 12 14 मन करिसना संख्या किता खाजुन तु एतिया आमी ए खाजुन मते तलर साने कितु आग बहाय निबो लागे ते प्रथमते कि आसे सवा 2 तार पिसत 4 6 8 10 एखिनते 12 होबो लासिल 12 निदिले तार पिसत 14 16 तार पिसत आकु दुखुस गले 18 होबो তাও খুজ গলে 20 হব এটা সোয়া এবাৰ হিমায় 3 খুজ কৈ জপিয়াই 3 খুজৰ মুৰে মুৰে পোৱা সংখ্যা সমূহ সানে কিটো চাও আহাছোন এ 3 খুজত মুৰত কি পালে প্ৰথম 3 পালে তাৰ পিছত 6 পালে 9 12 15 তেনেকে আমি তলখিনি পুৰু চাও 3 6 9 12 15 18 21 তাৰ পিছত হ'ব 24 তাৰ পিছত হ'ব 27 এইটো তোমালোকৰ তল তলত দিয়া সানেকি সমূহ সম্পূৰ্ণ কৰা এটা এনে ধৰণে সানেকি পু আমি সম্পূৰ্ণ কৰিব লাগিব এটা সমাহা কিয়া কলাপ 4 সংখ্যা সমূহৰ সহায়ত আমি বিভিন্ন খাজুন বা সংখ্যাৰ সানেকি খাজু আহা একৰ পৰা পাঁচলৈ সংখ্যাৰ সানেকি দুটা সোৱাছোন তলত দিছে সোৱা এতিয়া ইয়াত কি হৈছে বাৰু মন কৰিছানে প্ৰত্যেকটো সংখ্যা পাঁচ যোগ হৈ পিছৰ সংখ্যাটো পোৱা গৈছে হয়নে তে প্ৰশ্ন কিটা সোৱা এনে ধৰণে আমি সংখ্যা বিভিন্ন খাজুনবোৰ বা সানেকিবোৰ চাই খালি ঘৰবোৰ পূৰ কৰো আহা এটা সোয়া 19 নম্বৰটো সোয়া প্ৰথম দিছে 1 একৰ লগত কি যোগ হল 3 যোগ হল একৰ লগত 3 যোগ হলে কি পালো আমি 4 পালো প্ৰথমতে কি যোগ কৰিলে 3 যোগ কৰিলে তাৰ পিছত 4 লগত কি যোগ কৰিলে 5 যোগ কৰিলে আমি 9 পালো 4 লগত 5 যোগ কৰিলে তাৰ পিছত 9 লগত কি যোগ কৰিলে 7 যোগ কৰিলে 9 হাতে 16 আমি এটা গম পালো না প্রথমতে 3 যোগ কইলে তারপর 5 যোগ কইলে তারপর 7 যোগ কইলে এতে আমি কি যোগ কইব লাগিব 9 যোগ কইব লাগিব তে 16 নগর 9 যোগ কইলে কিমান পাম আমি 25 তারপর আমি আকো 25 এর লগত কি যোগ কইব লাগিব 9 পিছত 11 আমি 25 এর লগত 11 যোগ কইলে কি পাম 37 এটা শুনছন 20 নম্বরটো চাও হা প্রথম 1 1 দুটা ডিট হইছে আমি যদি আমি প্রথমতে চাও যে আমি আগত যদি একৰ আগত আমি শূন্যটো ধৰি লওঁ তেতিয়া শূন্য একে যোগ কৰোঁতে কি পালো আমি 1 পালো পিছৰ 1টো পালো তাৰপিছত আকৌ এই দুইটা 1 যোগ কৰোঁতে আমি কিমান পালো 2 পালো এতিয়া আকৌ 2 লগত আগৰ 1টো যোগ কৰিলে কিমান পালো আমি 3 পালো তে 3 লগত আগৰ 2টো যোগ কৰোঁতে আমি কিমান পালো 5 পালো তো 5ৰ লগত আগৰ 3টো যোগ কৰোঁতে আমি কিমান পাম 8 পাম গতিকে এখিনি হ'ব 8 এটা আমি এটো চাও হা কি দিছে সবচোন কিয়া কল পাছত কাখৰ ত্ৰিভুজৰ ছবিখনত প্ৰতিটো বাহুত থকা সংখ্যাবোৰ একোটা সানে কি একোটা বাহুত থকা সংখ্যাৰ যোগফল 10 হয় যেনে 5 যোগ 2 যোগ 3 সমান 10 তে সেইটোকে দেখুৱালে এ আমি এটা এটা বাহুত থকা আমি সংখ্যাখিনি যদি যোগ কৰো আমি কিমান পাওঁ 10 পাওঁ এটা নিজে কি কৰিবলৈ দিছে সোৱা এটা কাখৰ ত্ৰিভুজটো বাহুত থকা খালি ঘৰবোৰ একৰ পৰা ছয়ৰ ভিতৰত সংখ্যা বুঝা মনত ৰাখিবা প্ৰতিটো বাহু সংখ্যা বাহুত থকা সংখ্যাৰ যোগফল 9 হ'ব লাগিব এতিয়া আমি এনেকৈ পাতিব লাগিব সংখ্যাকেইটা যাতে 9 হ'ব লাগিব ঠিক আছে এতিয়া চোৱা 6 নম্বৰ ক্ৰিয়াকলাপ কি দি আছে তলৰ চিত্ৰবিলাকত থকা আঁচবোৰ চিত্ৰবোৰ সমানে দুভাগ কৰিছে হয়নে নহয় প্ৰতিটো চিত্ৰৰ তলত লিখা আমি তলত লিখিব লাগিব
ইতিয়াছোৱা কিয়া কলাপ হাত ও কিয়া কলাপৰ দৰে তলৰ চিত্ৰবোৰ আস্থানি সমানে দুভাগ কৰা আছে এটা মই দুভাগ কৰি দিছোঁ তোমালোকে চাই লোৱা তাৰপিছত এইকেইটা চাই লোৱা ছাত্ৰ ছাত্ৰীসকল আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত হৈছে ইয়াৰ পিছৰ ভিডিঅ'ত অন্য বিষয়সমূহৰ ওপৰতো আলোচনা কৰিম গতিকে তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা ধন্যবাদ।